সাকৈ বহুত ভাল লাগিছে আজি 20 মাহ অন্ত যেতিয়া আমাৰ স্কুল খুলিছে ঘৰ থাকিও মনি লাগে আৰু স্কুল খুলিলত বহুত আনন্দিত হৈছো ছাত্ৰী সকলো আমাৰ বহুত আনন্দ পাইছে কাৰণ কেলে ইমান দিন ঘৰ থকা কাৰণে হিয়তে বহুত আমনি পাইছিলে আৰু অনলাইন ক্লাছ যেতিয়া হৈ আছিলে তেতিয়াও বহুতৰ মানে স্মার্টফোন নাছিলে গতিকে অনলাইন ক্লাছত অলপ বাধা আহি পৰিছিলে ঠিকে অফলাইন শিক্ষাটো বহুত মানে গুৰুত্ব দিছে এতিয়া কাৰণ কেলে অনলাইনত বহুত স্মার্টফোন সকলোৱে নাই কাৰণ কেলে আমাৰ বাগান এৰিয়া স্কুল এইবোৰ সেইকাৰণে সিহঁতৰ বহুত এসাঁজ খায় এসাঁজ নাখায় তেনেকৈ স্কুললৈ আহিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকল গতিকে সিহঁতৰ এতিয়া অফলাইন হোৱাৰ কাৰণে বহুত ভাল হৈছে বহুত ভাল লাগিছে কাৰণ আমি বিদ্যালয়লৈ আহি শিক্ষাগুৰুসকলৰ সন্মুখত বহি আমি পাঠদান গ্ৰহণ কৰিব পাৰিছোঁ আমি ঘৰত যেতিয়া ক্লাছ কৰি আছিলোঁ অফলাইনত তেতিয়া আমাৰ বহুত প্ৰব্লেম হৈছিলে নেটৰ প্ৰব্লেম কিছুমানৰ এণ্ড্ৰইড মোবাইল নাই তেওঁলোকৰ বহুত প্ৰব্লেম হৈছিলে আৰু আমি মাজতে অনলাইনত এক্সামো দিছিলোঁ তেতিয়াও বহুত ছাত্ৰ ছাত্ৰীসকলৰ প্ৰব্লেম হৈছিলে এতিয়া আমাৰ যিহেতু স্কুল বিদ্যালয়সমূহ খুলি দিছে আমি বিদ্যালয়ত অংশগ্ৰহণ বিদ্যালয়ত পাঠদান অংশগ্ৰহণ কৰি আমি ছাত্ৰ ছাত্ৰীসকলে বহুত ভাল পাইছে কাৰণ আমি শিক্ষাগুৰুসকলৰ সন্মুখত ধৰি পাঠদান গ্ৰহণ কৰিব পাৰিছোঁ মই আমাৰ স্কুল খুলিছে আৰু বহুত ভাল লাগিছে আমাৰ অফলাইনৰ এক্সাম অফলাইন ক্লাছ অনলাইন এক্সাম অনলাইন ক্লাছত আমাৰ বহুতো অসুবিধা হৈছিল বহুতৰ মোবাইল নাই বহুতৰে বহুত প্ৰব্লেম হৈছিল নেটৰ প্ৰব্লেম হয় কেতিয়াবা ক্লাছ কৰিব দিগদাৰ হৈ যায় ভালকৈ বুজিও পোৱা নাযায় নেট শ্ল' হ'লে লাগি লাগি ধৰে এতিয়া স্কুলত আহিছোঁ স্কুলত ভালকৈ ক্লাছ আছে শিক্ষাগুৰুসকলক লগ পাইছোঁ শিক্ষাগুৰুসকলৰ আগত ক্লাছ কৰিছোঁ গোটেইকেইটা ক্লাছ হৈছে ভাল লাগিছে ক্লাছ কৰি আমাৰ এক্সামো আহি আছে এক্সামৰ কাৰণে প্ৰিপেয়াৰ হৈ আছোঁ মেট্ৰিকো হ'ব চাগে ফেব্ৰুৱাৰী আমাৰ যথেষ্ট আজি ভাল লাগিছে 19 তাৰিখৰ দিনটোত আমি প্ৰত্যেকেই যিহেতু ইমান দিনে বহি থকা হৈছে আৰু কেনেকৈ আমি ল'ৰা ছোৱালীখিনি আমি পাঠদান কৰিব পাৰোঁ আৰু অফলাইন প্ৰক্ৰিয়াৰ জৰিয়তে আমি ল'ৰা ছোৱালীখিনিক বিভিন্ন ক্ষেত্ৰত আমি সহায় কৰিব পাৰোঁ বা তেওঁলোকৰ ডাইৰেক্ট তেওঁলোকে আমাক সুধিব পাৰে কিবা কিবি অসুবিধা হ'লে তেওঁলোকে ডাইৰেক্ট সুধিব পাৰে কিন্তু অনলাইনৰ ক্ষেত্ৰত ডাঙৰ কথাটো হ'ল কি তেওঁলোকৰ যিহেতু মোবাইল প্ৰত্যেকৰে নাই সেই সম্পৰ্কে কি হয় আমি তেওঁলোকক যদিও অনলাইন দিয়া হৈছিলে কিন্তু দিলেও তেওঁলোকৰ ক্ষেত্ৰত হৈ পৰে কি সেইটো নাপায় কি আৰু তেওঁলোকে যিখিনি দিয়া হৈছে কেইজনমান মুছলিমৰ ছাত্ৰীহে সেইখিনি পায় কি গতিকে সেইখিনি আমাৰ যথেষ্ট জটিলতাৰ সন্মুখীন হ'বলগীয়া হৈছে আমাৰ ল'ৰা ছোৱালীখিনি কোনো উপকৃত হ'ব পৰা নাই আমাৰ নতুন SOP অনুসৰি সোমবাৰে ক্লাছ 6 থাকে 6, 7, 9 আৰু 10 অলৰেডি হৈ আছে 9 আৰু 10 আপোনাৰ 1 অক্টোবৰৰ পৰা মানে 9 আৰু 10 চলি আছে গতিকে আমাৰ নতুন SOP অনুসৰি ঠিক মঙলবাৰে হ'ব আপোনাৰ ক্লাছ 7, 8, 10 এনেকুৱা ধৰণৰ আমাৰ 26 জন টোটেল